পানীখিনি গৰম হ'ব। বলক মই কাৰেণ্টত লৈ যাওঁ আপোনালোক, মই গৰম কৰি দেখুৱাই দিম আপোনালোকক। বলক অন কৰোঁ, চাব এতিয়া কাম আৰু। চাওক পানী গৰম হ'ব ধৰিছে, চাওক এইটো বুৰবুৰণি ফুটিছে, এইটো চাই লওক, বুৰবুৰণি ফুটি আছে। চাওক পানী গৰম হৈ আছে। আৰে থোৱা পৰ্যন্ত ওলাই গৈছে, ইমান গৰম উঠিছে পানী। বহুত ৰেপিড প্ৰচেছ কিন্তু এইটো। চাওক কিমান গৰম হৈ গৈছে, তাতছে কৰিব পৰা নাই মই, ইমান গৰম উঠিছে পানী। প্ৰভাৱ মই ওপৰৰ পৰা দেখুৱাই আছোঁ আপোনালোকক। গৰম হৈ আছে পানী। চাওক থোৱা পৰ্যন্ত ওলাই গৈছে, ইমান গৰম উঠিছে। ইমান গৰম উঠিছে যে মই হাতত লৈ থাকিব পৰা নাই। এতিয়াও বহুত গৰম উঠিছে, এতিয়াও বহুত গৰম হৈ আছে। মই প্লেটত লৈ আহিছোঁ, ইমান গৰম উঠিছে। এই প্ৰচেছটো আপুনি ঘৰত কৰি চাব পাৰে। ঘৰত কৰি চাব পাৰে, পানী গৰম কৰা এইটো হিটাৰ টাইপৰ, এইটো দেছি মানে আমাৰ গাঁৱলীয়া যোগাৰ এইটো। আৰু ইয়াৰ অলপ ৰংটো অলপ চেঞ্জ হৈছে। ৰংটো নাচাব আপোনালোকে, ৰংটো ইলেক্ট্ৰলাইচিছৰ কাৰণে হৈছে। অলপ মডিফাই কৰিলে ৰংটোও নোহোৱা হৈ যাব, তাৰমানে তাৰকেইডাল অলপ মডিফাই কৰিব লাগিব। আপোনালোকে যদি ডাঙৰ তার ইউজ কৰে না, ডাঙৰ তার ইউজ কৰিলে আৰু বেছি গৰম হ'ব, বহুত সোনকালে গৰম হৈ যাব ডাঙৰ। মই সৰু তার ইউজ কৰিছোঁ আৰু